বিশ্বাস অন্ধবিশ্বাস আৰু বৰষুণ। কোনো এজন কবিয়ে কৈছিল, বৰষুণ ভাল পোৱা মানুহবোৰ কেতিয়াও ছাতিৰ প্ৰেমিক হ'ব নোৱাৰে। বৰষুণ বেয়া পোৱা মানুহ সম্ভৱতঃ খুব কমেই ওলাব। অৱশ্যে কোনো কোনো সময়ত মানুহে বৰষুণক লৈ খং কৰে, যদিও সেয়া যেন খং নহয়, এক খন্তিকীয়া অভিমানহে মাথো। এই বৰষুণক লৈ বিশ্বৰ ভিন্ন প্ৰান্তত আজিও প্ৰচলিত হৈ আছে বিভিন্ন বিশ্বাস অবিশ্বাস। বৰষুণৰ বাবে আয়োজন কৰা ভেকুলী বিয়াৰ দৃশ্য আমাৰ অসমৰ লোকসকলৰ বাবে নিশ্চয় অপৰিচিত নহয়। যদিও বা ভেকুলী বিয়া বিষয়টোৰ কোনো বৈজ্ঞানিক ভিত্তি নাই, তথাপিও এই একবিংশ শতিকাতো অসমৰ বিভিন্ন অঞ্চলত আজিও বৰষুণক আমন্ত্ৰণ জনাবলৈ আয়োজন কৰা হয় ভেকুলী বিয়াৰ। ইয়াৰ বিপৰীতে বৰষুণ এৰিবৰ বাবে চোতালত বাঢ়নীৰ কাঠি পুতি তাত জলকীয়া আঁৰি ৰ'দক প্ৰাৰ্থনা জনোৱা দৃশ্যটো তেনেই পৰিচিত। প্ৰাচীন মিশৰীয়সকলে বৰষুণক আমন্ত্ৰণ জনোৱাৰ উদ্দেশ্যে মুকলি ঠাইত সমবেত হৈ মাদল জাতীয় বাদ্য বজাই বৰষুণৰ দেৱতাক সাৰ পোৱাবলৈ চেষ্টা কৰিছিল বা বৰষুণ দিবলৈ প্ৰাৰ্থনা কৰিছিল। একেদৰে ফ্ৰান্সৰ খেতিয়কসকলে খেতি বাতিৰ উপযুক্ত সময়ত বৰষুণ নাহিলে খেতি পথাৰলৈ গৈ বিভিন্ন বাদ্য বজাই বৰষুণৰ দেৱতাক জগাবলৈ চেষ্টা কৰিছিল। পেৰিছৰ কোনো কোনো লোকে আজিও বছৰৰ প্ৰথম জাক বৰষুণক কাঠ বা কাঁচৰ পাত্ৰত সংগ্ৰহ কৰি ৰাখি বিভিন্ন বেমাৰৰ উপশমৰ বাবে সেইবোৰক দৰৱ হিচাপে ব্যৱহাৰ কৰিছিল। একেদৰে আমাৰ ভাৰতৰো বিভিন্ন ঠাইত তুষাৰ বৰষুণ দিলে সেইবোৰ কাঁচৰ বটল বা বিভিন্ন পাত্ৰত সংগ্ৰহ কৰি ৰাখি জুয়ে পোৰা বা বিভিন্ন চৰ্মৰোগৰ উপশমৰ প্ৰলেপ হিচাপে ব্যৱহাৰ কৰে। দক্ষিণ আফ্ৰিকাৰ কোনো কোনো লোকে আজিও মাত্ৰাধিক বৰষুণ দিলে প্ৰতিটো চুবুৰী লোক সমবেত হৈ বৰষুণ বন্ধ কৰিবলৈ বিভিন্ন উপহাসমূলক গীত জোৰে। এনেদৰেই বছৰৰ পাছত বছৰ ধৰি বিশ্বৰ ভিন্ন প্ৰান্তত বৰষুণক লৈ প্ৰচলিত হৈ আহিছে বহু বিশ্বাস অন্ধবিশ্বাস।